নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা ব্রেকিং নিউজ ৰাজ্যত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা কিয়নো উদন্দ যুৱকে 10 12 জনীয়া এটা উদন্দ যুৱকৰ দলে মলিয়াই মৰিয়া হত্যা কৰিছে যুৱকক আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো ডাঙৰ খবৰ বুলি কবলৈ গৈ সমান্তৰালকৈ পুনৰ ৰাজ্যত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত আমি এটা ব্রেকিং নিউজ লৈ চেষ্টা কৰিছো কিয়নো 10 12 জনীয়া এটা উদন্দ যুৱকৰ দৰে মলিয়াই মৰিয়া হত্যা কৰিছে যুৱকক ডিব্ৰুগড় আলুৱাৰীত এই ধৰণৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে উদন্দ যুৱকে মৰিয়াই মৰিয়াই হত্যা কৰিছে যুৱকক 10 12 জনীয়া যুৱকৰ দলে মৰিয়াই হত্যা কৰিছে যুৱকক পুৰণি আক্ষেপৰ বাবে সেই যুৱকজনক হত্যা কৰিছে বুলি জানিব পৰা গৈছে একোটি চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব কিয়নো ডিব্ৰুগড় আলুৱাৰীত এই ধৰণৰ ঘটনা সংঘটিত হৈছে উদন্ত যুৱকে মৰিয়াই হত্যা কৰিছে যুৱকক মুঠৰ ওপৰত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে জানিব পৰা মতে পুৰণি আক্ষেপৰ বাবে সেই যুৱকজনক হত্যা কৰিছে 10 12 জনীয়া যুৱকৰ দলে পুনৰ ৰাজ্যত সংঘটিত হৈছে একোটি চাঞ্চল্যকৰ ঘটনা কিয়নো উদন্ত যুৱকে এবাৰ মৰিয়াই মৰিয়াই হত্যা কৰিছে যুৱকক এবাৰ ঘটনাৰ স্থান হৈছে ডিব্ৰুগড় আলুৱাৰীত আৰু এই ধৰণৰ ঘটনাই এতিয়া ৰাজ্য জোকাৰি গৈছে বুলি ক'ব লাগিব আমি আপোনালোকক জনাই দিয়াৰ চেষ্টা কৰিছোঁ আৰু ব্ৰেকিং নিউজ লৈ অহাৰ চেষ্টা কৰিছোঁ সমান্তৰালকৈ এই যি ঘটনা সংঘটিত হৈছে ডিব্ৰুগড়ত পুৰণি আক্ষেপৰ বাবে সেই 10 12 জনীয়া উদন্ত যুৱকৰ দৰে হত্যা কৰিছে যুৱকৰ দলে এতিয়া হত্যা কৰিছে যুৱকজনক আমি জনাই দিয়াৰ চেষ্টা কৰিছোঁ আৰু সমান্তৰালকৈ গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব আৰু নিহত যুৱকজনৰ নাম কমল সোণাৰ বুলি জানিব পৰা গৈছে আৰু ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসালয়ত ইতিমধ্যে মৃত্যু হৈছে যুৱকজন আমি জনাই দিয়াৰ চেষ্টা কৰিছোঁ নিহত যুৱক চিকিৎসালয়ত ইতিমধ্যে মৃত্যু হৈছে পুৰণি আক্ষেপৰ বাবেই কমল সোণাৰক মৰিয়াই মৰিয়াই হত্যা কৰিছে বুলি জানিব পৰা গৈছে ডিব্ৰুগড় আলুৱাৰীত ভয়ংকৰ ঘটনা সংঘটিত হৈছে উদন্ত যুৱকে মৰিয়াই মৰিয়াই হত্যা কৰিছে উদন্ত যুৱকে এবাৰ মৰিয়াই মৰিয়াই হত্যা কৰিছে এজন যুৱকক এইখন ৰাজ্যতে এই ধৰণৰ ঘটনা সংঘটিত হৈছে কিয়নো উদন্ত যুৱকে এবাৰ মৰিয়াই মৰিয়াই হত্যা কৰিছে এজন যুৱকক এই ধৰণৰ ঘটনা বিভিন্ন সময়ত ৰাজ্যত আচলতে সংঘটিত হৈ থাকে আৰু এনেধৰণৰ এতিয়া অনুৰূপ ঘটনা সংঘটিত হৈছে কিয়নো এইবাৰ 10 12 জনীয়া উদন্ত যুৱকৰ দৰে মলিয়াই মৰিয়াই এতিয়া হত্যা কৰিছে যুৱকক পুৰণি আক্ষেপৰ বাবে হত্যা কৰিছে সেই যিজন যুৱকজনক পুৰণি আক্ষেপৰ বাবে হত্যা কৰিছে বুলি জানিব পৰা গৈছে সমান্তৰালকৈ নিহত যুৱকজনৰ নাম হৈছে টমলু সোণাৰ বুলি জানিব পৰা গৈছে ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসালয়ত মৃত্যু হৈছে ইতিমধ্যে যুৱকজনে মৃত্যু খাবতি ল'বলগীয়া হৈছে কিয়নো 10 12জনীয়া যুৱকৰ দলে সেই যুৱকজনক মৰিয়াই মৰিয়াই হত্যা কৰিছে আৰু পুৰণি আক্ষেপৰ বাবে সেই যুৱকজনক হত্যা কৰিছে বুলি জানিব পৰা গৈছে মুঠৰ ওপৰত ডিব্ৰুগড়ৰ আলুবাৰীত এই ধৰণৰ ঘটনা সংঘটিত হৈছে উদন্ত যুৱকে মৰিয়াই মৰিয়াই হত্যা কৰিছে টমলু সোণাৰক আমি জনাই দিয়াৰ চেষ্টা কৰিছোঁ নিহত যুৱকজন টমলু সোণাৰ বুলি জানিব পৰা গৈছে যুৱকজনৰ কোঠাত প্ৰৱেশ কৰি উদন্ত 10 12জনীয়া যুৱকে হত্যা কৰিছে টমলু সোণাৰক এই মুহূৰ্তত ডাঙৰ আপডেট আহি পৰিছে যিজন আচলতে যুৱক সেই যুৱকজনৰ নাম হৈছে টমলু সোণাৰ আৰু টমলু সোণাৰ নামৰ যুৱকজনৰ কোঠাত প্ৰৱেশ কৰি উদন্তকে 10 12জনীয়া যুৱকৰ দলে হত্যা কৰিছে মৰিয়াই মৰিয়াই হত্যা কৰিছে বুলি জানিব পৰা গৈছে আৰু বহু পুৰণি আক্ষেপ আছিল বুলি জানিব পৰা গৈছে যিটো পুৰণি আক্ষেপ আছিল সেই পুৰণি আক্ষেপৰ বাবে সেই যুৱকজনক মৰিয়াই মৰিয়াই হত্যা কৰিছে 10 12জনীয়া যুৱকৰ দলে আমি জনাই দিয়াৰ চেষ্টা কৰিছোঁ ঘটনাৰ স্থান হৈছে ডিব্ৰুগড় ডিব্ৰুগড়ৰ আলুৱাৰীত এই ধৰণৰ ঘটনা সংঘটিত হৈছে পুৰণি আক্ষেপৰ বাবে এজন যুৱকক হত্যা কৰা হৈছে অতি নিৰ্মমভাৱে সেই যুৱকজনক হত্যা কৰা হৈছে আৰু এই যে সমগ্ৰ ঘটনাই কিন্তু ৰাজ্যজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু ঘটনাক কেন্দ্ৰ কৰি এই সময়ত আচলতে উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে আৰু তাৰ উপৰিও সেই যুৱকজনৰ চিকিৎসালয়ত মৃত্যু হৈছে বুলি জানিব পৰা গৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110